नमस्कार बंधु बान्धवी स्वागत जानसो मे माह कारेन्ट एफेयर्स भिडिओ और आज भिडिओ आज मे माह कईटाम गुतवपूर्ण कारेन्ट एफेयर्स प्रश्न जो आपनी कोनो एग्जामर बाबे प्रिपेरेशन कर प्रश्नक अतिको गुतवपूर्ण भिडिओ शेष लेकिन चाय थको और जो अपना इम्पर्टेन्ट पॉइंट समूह मन रखने असुविधा है तेहले एक नोटबुक लगनी इम्पर्टेन्ट पॉइंट समूह लिखी जा पे और आज प्रथम प्रश्न तो आए एकॉर्डिंग टू फिट्स रिपोर्ट व्हाट इज द जीडीपी ग्रोथ रेट Estimated for India for financial year 2021 and 22. Fitch report मते 2021-22 वित्तीय बर्षत भारतर GDP किमान हबो भारतर GDP सम्पूर्ण नाम तो हल ग्रस डोमेस्टिक प्रोडक्ट जार अहोमियात मुठ घरुवा उत्पादन इयाक GDP बुलि कोवा हय आरो 2021-22 वित्तीय बर्षत भारतर GDP र उपरत एटा अनुमानिक तथ्य उलियाइसे फिट्से आरो एई फिट्सर एई रिपोर्टत ভাৰতৰ জিডিপি 2021-22 বিত্তীয় বৰ্ষৰ বাবে ধাৰণা কৰা হৈছে অপচন ডি 9.5%। কোনে এই ৰিপৰ্টটো জাৰি কৰিছে? ফিটছৰ দ্বাৰা এই ৰিপৰ্টটো জাৰি কৰা হৈছে 2021-22 বিত্তীয় বৰ্ষৰ বাবে ভাৰতৰ আৰু ইয়াত 9.5% জিডিপি অনুমান লগোৱা হৈছে আৰু বিভিন্ন অন্যান্য প্ৰতিষ্ঠানসমূহেও ভাৰতৰ জিডিপিৰ বিষয়ে 2021-22 বিত্তীয় বৰ্ষৰ বাবে অনুমান লগাইছে। উদাহৰণস্বৰূপে এছিয়ান ডেভেলপমেণ্ট বেংক যাক চমুকৈ ADB বুলি কোৱা হয় ADBয়ে 11% অনুমান কৰিছে। ইণ্ডিয়া ৰেটিংছে 10.10% অনুমান কৰিছে। ষ্টেট বেংক অফ ইণ্ডিয়াৰ দ্বাৰা 10.40% অনুমান লগোৱা হৈছে। ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড যাক চমুকৈ IMF বুলি কোৱা হয় IMFৰ দ্বাৰা 12.50% অনুমান লগোৱা হৈছে GDP দৰ ভাৰতৰ বাবে 2021-22 বিত্তীয় বৰ্ষত। ঠিক তেনেকৈ ৱৰ্ল্ড বেংকে 10.10% অনুমান লগাইছে। মুডিজ ৰিপৰ্টে 9.30% অনুমান লগাইছে। ইউনাইটেড নেশ্যনছ মানে ৰাষ্ট্ৰসংঘই 7.50% 7.50% অনুমান লগাইছে। HDFC বেংকে গুৰুত্বপূৰ্ণ HDFC বেংকেও অনুমান লগাইছে ভাৰতৰ GDP 10% 2021-22 বিত্তীয় বৰ্ষৰ বাবে। গতিকে এই GDP ৰেটসমূহ আপোনালোকে মনত ৰখাটো অতিকৈ দৰকাৰী। গুৰুত্বপূৰ্ণ প্ৰতিষ্ঠানসমূহে এনেধৰণৰ GDP ৰেটসমূহ উলিয়ায় যেনেদৰে ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড ৱৰ্ল্ড বেংক ইউনাইটেড নেশ্যনছ এইবোৰ আপোনালোকে মনত ৰখাটো অতিকৈ দৰকাৰী এইবোৰ কাৰেণ্ট টপিক। নেক্সট কুৱেশ্যনটো আছে হুইচ কাউণ্ট্ৰি হেজ ছাকচেছফুলি ইনভেণ্টেড দ্য ছিংগল ড'জ COVID-19 ভেকচিন। কোন দেশে এটা পালিৰ ক'ভিড টীকা সফলতাৰে আৱিষ্কাৰ কৰিছে ছিংগল ড'জ COVID-19 ভেকচিন? বৰ্তমানলৈকে যিমানবোৰ ক'ভিড ভেকচিন ওলাইছে সকলোবোৰৰ দুটা ড'জ ল'ব লাগে। কোনো ভেকচিনৰ তিনিটা ড'জো আছে। কেনিবা ভাৰতত যি দুটা ভেকচিনে অনুমোদন পাইছে সেই দুটা কোভেক্সিন আৰু কোভিচিল্ড এই দুটাৰ দুটা ড'জ ল'ব লাগে। প্ৰায়বিলাক ভেকচিনৰে দুটা ড'জ ল'ব লাগে। কিন্তু ৰাছিয়া অপশ্যন চি ৰাছিয়াই এটা ভেকচিন উলিয়াইছে। এই ভেকচিনটো এটা ড'জ ল'লে হয় COVID-19 ভেকচিন। ইয়াতে মন কৰিবলগীয়া যে ৰাছিয়াতে পোনপ্ৰথমবাৰৰ বাবে COVID-19 ভেকচিন আৱিষ্কাৰ হৈছিল। আটাইতকৈ প্ৰথমটো ভেকচিন আৱিষ্কাৰ হৈছিল ৰাছিয়াতে যাৰ নাম আছিল Sputnik 5। আৰু ঠিক তেনেকৈ ৰাছিয়াতে প্ৰথমটো ছিংগল ড'জ COVID-19 ভেকচিন ছাকচেছফুলি ইনভেণ্ট কৰা হৈছে আৰু তাৰ নাম হ'ল Sputnik Lite। আৰু ৰাছিয়াৰ এই Sputnik Lite যিটো এটা ড'জৰ COVID-19 ভেকচিন এইটো বিকাশ কৰিছে দ্য ৰাছিয়ান মিনিষ্ট্ৰী অফ হেল্থ এণ্ড গামালিয়া নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অফ এপিডিঅ'মিঅ'লজি এণ্ড মাইক্ৰ'বায়'লজি এণ্ড ৰাছিয়া ডাইৰেক্ট ইনভেষ্টমেণ্ট ফাণ্ড। এই তিনিটা প্ৰতিষ্ঠানে মিলি এই ভেকচিনটো আৱিষ্কাৰ কৰিছে যিটো এটা ছিংগল ড'জ ভেকচিন হয়। ইয়াৰ আগতে মানুহৰ বাবে আটাইতকৈ প্ৰথমে ৰাছিয়াই পোনপ্ৰথমটো ভেকচিন আৱিষ্কাৰ কৰিছিল তাৰ নাম হ'ল Sputnik 5। ইয়াৰ ৰাছিয়াৰ কথা কোৱা হৈছে ৰাছিয়াৰ কেপিটেল হ'ল মস্কো প্ৰেচিডেণ্ট হ'ল ভ্লাডিমিৰ পুটিন। নেক্সট কুৱেশ্যনটো আছে হুইচ ষ্টেট এনাউন্সড টু গিভ 5,000 rupees পাৰ মান্থ টু চিলড্ৰেন অৰফেন ডিউ টু COVID-19। কোভিডৰ বাবে অনাথ হোৱা শিশুসকলক কোন ৰাজ্যই প্ৰতিমাহে 5,000 টকা প্ৰদান কৰাৰ কথা ঘোষণা কৰিছে? যিসকল ল'ৰা ছোৱালী কোভিডৰ বাবে অনাথ হৈ গ'ল মানে তেওঁলোকৰ মাক দেউতাক সকলো পৰিয়াল কোভিডত ঢুকাই গ'ল আৰু সেই ল'ৰা ছোৱালীবোৰৰ বাবে যিবোৰ অনাথ হৈ গ'ল তেওঁলোকৰ বাবে প্ৰতিমাহে 5,000 টকা দিয়াৰ কথা ঘোষণা কৰিছে কোন ৰাজ্যৰ চৰকাৰে? সুধিছে উত্তৰ হ'ব অপশ্যন বি মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশৰ চৰকাৰে প্ৰতিমাহে 5,000 টকা প্ৰদান কৰিব অনাথ শিশুসকলক যিসকল COVID-19 বাবে অনাথ হ'ল। ইয়াত মধ্যপ্ৰদেশৰ কথা কোৱা হৈছে মধ্যপ্ৰদেশৰ চিফ মিনিষ্টাৰ হ'ল শিৱৰাজ সিং চৌহান, গভৰ্ণৰ হ'ল আনন্দীবেন পাটেল আৰু লোকসভাৰ 29, ৰাজ্যসভাৰ 11 ছিটছ আছে। নেক্সট কুৱেশ্যনটো আছে হুইচ ইণ্ডিয়ান ষ্টেট হেজ লঞ্চড এ ডিজিটেলি
ফ্লাড রিপোর্টিং সিস্টেম কোনখন ভারতীয় রাজ্য এক ডিজিটেল বান প্রতিবেদন প্রণালী মুকলি করেছে? ডিজিটেল বান প্রতিবেদন প্রণালী, ডিজিটেল ফ্লাড রিপোর্টিং সিস্টেম, এতিয়ালৈকে যিমানবোৰ ফ্লাড রিপোর্টিং সিস্টেম আছিল সেইবোৰ পুৰণি ব্যৱস্থাৰে সেইবোৰ চলোৱা হৈছিল, বানৰ বিষয়ে অধ্যয়ন কৰা হৈছিল। কিন্তু নতুনকৈ এটা ডিজিটেল বান প্ৰতিবেদন প্ৰণালী মুকলি কৰিছে কোনে? অপশ্যন এটো হ'ব শুদ্ধ, আসাম। আমাৰ অসমতে এই প্ৰণালীটো ভাৰতৰ ভিতৰতে পোনপ্ৰথমে মুকলি কৰা হৈছে। ডিজিটেলি বানপানী নিৰীক্ষণ কৰা হ'ব আৰু অসমতে পোনপ্ৰথমে এইটো মুকলি কৰা হৈছে ভাৰতৰ ভিতৰত। নেক্সট কুৱেশ্যনটো আছে, হু ৱাজ এপইণ্টেড এজ দ্য এক্সিকিউটিভ ডাইৰেক্টৰ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া? ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নতুন উপ পৰিদৰ্শক হিচাপে কাক নিযুক্ত কৰা হৈছে? কাক নিযুক্ত কৰা হৈছে? উত্তৰ হ'ব অপশ্যন বি, জোছ জে কাট্টাৰ। তেওঁক ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ নিউ এক্সিকিউটিভ ডাইৰেক্টৰ হিচাপে নিযুক্ত কৰা হৈছে। ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া স্থাপন কৰা হৈছিল 1935 চনৰ 1 এপ্ৰিল তাৰিখে। ইয়াৰ হেডকোৱাৰ্টাৰ আছে মুম্বাইত। গভৰ্ণৰ হ'ল শক্তিকান্ত দাস। বৰ্তমান ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ গভৰ্ণৰ হ'ল শক্তিকান্ত দাস। আৰু RBIৰ প্ৰথমগৰাকী গভৰ্ণৰৰ নাম যদি আপুনি জানে তেনেহ'লে কমেণ্ট কৰি ক'ব পাৰে RBIৰ প্ৰথমগৰাকী গভৰ্ণৰ কোন আছিল। ইয়াৰ উত্তৰটো মই ভিডিঅ'টোৰ শেষত ক'ম, যদি আপুনি জানে তেতিয়াহ'লে এতিয়া কমেণ্ট কৰি ক'ব পাৰে। নেক্সট কুৱেশ্যনটো আছে, ৰিচেণ্টলি হুইচ কাউণ্ট্ৰিজ ফাৰ্ষ্ট মাৰ্ছ ৰোভাৰ ঝুৰুং হেজ ছাকচেছফুলি লেণ্ডেড অন দ্য ৰেড প্লেনেট? কোন দেশৰ প্ৰথমখন মংগলযান ঝুৰুং সফলতাৰে ৰঙা গ্ৰহ, ৰঙা গ্ৰহ মানে কোনটো মংগল গ্ৰহৰ কথা কোৱা হৈছে, এই গ্ৰহটোত অৱতৰণ কৰিছে? কোন দেশৰ? উত্তৰ হ'ব অপশ্যন এ, চাইনা। চীন দেশৰ প্ৰথমখন মংগলযান যাৰ নাম হ'ল ঝুৰুং, এইখনে মংগলত সফলতাৰে অৱতৰণ কৰিছে। ইয়াৰ আগতে আমেৰিকাই পোনপ্ৰথমবাৰৰ বাবে মংগলৰ বুকুত অৱতৰণ কৰিবলৈ সক্ষম হৈছিল। ইয়াত চাইনাৰ কথা কোৱা হৈছে, চাইনাৰ কেপিটেল হ'ল বেইজিং, কাৰেঞ্চি হ'ল ৰেন আৰু ইয়াৰ প্ৰধানমন্ত্ৰী হ'ল জি জিনপিং। মনত ৰাখিব। নেক্সট কুৱেশ্যনটো আছে, হোমেন বৰগোহাঁই ফ্ৰম আসাম হেজ ৰিচেণ্টলি পাছড এৱে'। হি ৱাজ এ, অসমৰ হোমেন বৰগোহাঁই অলপতে মৃত্যু হৈছে, হয়তো আপোনালোক সকলোৱে জানে। তেওঁ আছিল এজন, মানে তেওঁ কি আছিলে সোধা হৈছে। অপশ্যন এ জাৰ্নেলিষ্ট, অপশ্যন বি পইট, অপশ্যন চি অথৰ, অপশ্যন ডি অল অফ ডিচ। তেওঁ সাংবাদিক, কবি, লেখক নে কি আছিল? ইয়াৰ উত্তৰ হ'ব অপশ্যন ডি, অল অফ ডিচ। তেওঁ ওপৰৰ সকলোবোৰ আছিল। তেওঁ একেধাৰে এগৰাকী সাংবাদিক আছিল, কবি আছিল, লেখক আছিল, সমালোচক আছিল আৰু গল্পকাৰ আছিল। তেওঁ 7 ডিচেম্বৰ 1932 চনত জন্মগ্ৰহণ কৰিছিল আৰু 12 মে' তাৰিখে তেখেতৰ মৃত্যু হয়। তেওঁ অসম চৰকাৰৰ শ্ৰীমন্ত শংকৰদেৱ বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল, লগতে অসম উপত্যকা বঁটা লাভ কৰিছিল। আৰু 1978 চনত, মনত ৰাখিব, 1978 চনত পিতা পুত্ৰ গ্ৰন্থখনৰ বাবে তেওঁ অসমীয়া ভাষাৰ সাহিত্য একাডেমি বঁটা লাভ কৰিছিল। কিমান চনত? 1978 চনত। অৱশ্যে 2015 চনত ভাৰতীয় সমাজত সহনশীলতাৰ অভাৱৰ বিৰুদ্ধে প্ৰতিবাদ স্বৰূপে এই বঁটা হোমেন বৰগোহাঁই ছাৰে উভতাই দিছিল। 2001 চনৰ পৰা 2002 চনলৈকে তেওঁ দুবাৰকৈ অসম সাহিত্য সভাৰ সভাপতি হৈছিল। তেওঁ 2001 চনতো এবাৰ সভাপতি হৈছিল আৰু 2002 চনতো অসম সাহিত্য সভাৰ সভাপতি হৈছিল। নেক্সট কুৱেশ্যনটো চাওঁ, হু বিকেম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন দ্য প্ৰেষ্টিজিয়াছ শ্বেইখ জায়েদ এৱাৰ্ড? শ্বেইখ জায়েদ বঁটা পাবলৈ সক্ষম হোৱা প্ৰথম ভাৰতীয় কোন হৈছে? শ্বেইখ জায়েদ বঁটা, এইটো আৰবৰ এটা সন্মানীয় বঁটা, কবিসকলক দিয়া হয়। এইটোক ভাৰতৰ পোনপ্ৰথমে কোনে পাবলৈ সক্ষম হৈছে সুধিছে। উত্তৰটো হ'ব অপশ্যন ডি, ডক্টৰ তাহেৰা কুতবুদ্দিন। তেওঁ পাবলৈ সক্ষম হৈছে, তেওঁ আমেৰিকাত থাকে যদিও তেওঁ এগৰাকী ভাৰতীয় মূলৰ। তেওঁ এই শ্বেইখ জায়েদ বঁটা পাবলৈ সক্ষম হৈছে। তেওঁৰ কিতাপ আৰবিক অৰেশ্যন এণ্ড আৰ্ট এণ্ড ফাংচন নামৰ কিতাপখনৰ বাবে তেওঁ এই বঁটা পাবলৈ সক্ষম হৈছে, যাৰ নাম হ'ল শ্বেইখ জায়েদ বঁটা। নেক্সট কুৱেশ্যনটো আছে, হুইচ কাউণ্ট্ৰি ইজ গয়িং টু বিকাম দ্য মষ্ট পপুলেটেড কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বাই 2027? কোন দেশ 2027 চনলৈ বিশ্বৰ আটাইতকৈ বেছি জনবহুল দেশ হৈ পৰিব? বৰ্তমান বিশ্বৰ আটাইতকৈ জনবহুল দেশ কোনখন? চাইনা। চাইনাত বৰ্তমান 1.4 বিলিয়ন লোক আছে আৰু ইণ্ডিয়াত 1.3 বিলিয়ন লোক আছে ইণ্ডিয়াত। কিন্তু 2027 চনলৈ চাইনাক পিছ পেলাই আমাৰ ভাৰতবৰ্ষ হৈ পৰিব বিশ্বৰ আটাইতকৈ বেছি জনবহুল দেশ। নেক্সট আৰু একেবাৰে শেষৰ প্ৰশ্নটো আছে, হুইচ নেশ্যন উইল বিকাম দ্য ৱৰ্ল্ডছ ফাষ্টেষ্ট গ্ৰয়িং মেজৰ ইকনমি বাই 2022 এজ পাৰ ইউনাইটেড নেশ্যনছ? ৰাষ্ট্ৰসংঘৰ মতে 2022 চনৰ ভিতৰত কোনখন ৰাষ্ট্ৰ বিশ্বৰ দ্ৰুততম বিকাশশীল ৰাষ্ট্ৰ হ'ব? 2022 চনৰ ভিতৰত ৱৰ্ল্ডছ লাৰ্জেষ্ট গ্ৰয়িং মেজৰ ইকনমি কোনখন দেশ? অপশ্যন বি হ'ব আমাৰ ভাৰতবৰ্ষ। আমাৰ ভাৰতবৰ্ষ 2022 চনৰ ভিতৰত বিশ্বৰ আটাইতকৈ দ্ৰুততম বিকাশশীল ৰাষ্ট্ৰ হৈ পৰিব ৰাষ্ট্ৰসংঘৰ মতে।
আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে এটা প্ৰশ্ন লৈ আহিছোঁ। প্ৰশ্নটো হ'ল, হু ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ অফ আছাম আফটাৰ ইণ্ডিপেণ্ডেন্স, স্বাধীনতাৰ পাছত অসমৰ প্ৰথম ৰাজ্যপাল কোন হৈছিল। আৰু ইয়াৰ পৰা চাৰিটা অপশ্যন দিয়া আছে, চাৰিটা অপশ্যনৰ পৰা শুদ্ধ উত্তৰ কোনটো হ'ব আপুনি শুদ্ধ উত্তৰটো কমেণ্ট কৰি ক'ব পাৰে। আৰু এইকেইটা আছিল আজিৰ কেইটামান গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ প্ৰশ্ন। যদি ভিডিঅ'টো ভাল পালে বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। আৰু আজি আপোনালোকক যিটো প্ৰশ্ন সুধিছিলোঁ তাৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টোৰ মাজতে মই আপোনালোকক এটা প্ৰশ্ন সুধিছিলোঁ, আৰু উত্তৰটো হ'ব চি ভি দেশমুখ। চি ভি দেশমুখ আছিল ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰথমগৰাকী গভৰ্ণৰ, আৰু বৰ্তমান গভৰ্ণৰ হ'ল শক্তিকান্ত দাস। ভিডিঅ'টো ভাল পালে যদি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।